পাৰলৈ যাওঁ সোনকালে আহিব লাগিব নহয় মোৰ আৰু বহুত কাম আছে কামলৈ টোপ এটা পাৰিবলৈ যাওঁ বুলি ভাবিছো ৰাতুলহঁতক মাতি পঠিয়াইছো সিহঁতৰ লগতে যাব লাগিব বল বল সোনকালে যাওঁ ৰ'ব ৰ'ব দেউতা এই পৰিও যাম বুলি কৈছিলে নহয় তাৰ কাৰণে ৰৈছো পৰি অঁ পৰি অঁ তুমি যোৱা যদি সোনকালে আহা আকৌ দেৰি হৈছে নহয় আৰু মাহ হালধি লাও বেঙেনা সেইবোৰ লৈ আহা চব লৈ আহা সোনকালে আহা কি কৰি আছিলো ইমান সময় এইখিনি আনিবলৈকে তোমাৰ ইমান সময় লাগেনে আমাৰ লগত যাম বুলি কৈছিলা নহয় যাবানে কি যোৱা যদি ব'লা দেই সোনকালে বলা মোৰ আৰু বহুত কাম আছে আকৌ দেউতাৰ লগত আমলিতো পাৰিবলৈ যোৱাৰ কথা ভাবিছোঁ তোমাৰ যেনেকৈ কাম আছে বুলি কৈছে মোৰো বহুত কাম আছে ৰাতি ভাবিছে নেকি মই এনেই আছোঁ ৰাতিপুৱা শুই উঠাৰ পৰা কামেই কৰি আছোঁ অকণমানো ৰেষ্ট পোৱা নাই আৰু ইমানবোৰ বস্তু ৰেডি কৰিবলগীয়া হৈছে সময় লাগিব দিয়াচোন তেনেকুৱা ৰাতিপুৱা এতিয়া মোৰ মগজটো গৰম নকৰিবা দেই দেউতা দেখিছো আৰু বাবলুৱে কেনেকৈ কৈছে মোক মই যিমান কাম কৰিলোঁ মোক কাম কৰা কোনে দেখি নাপায় সদায় আকৌ ওলোটাটোহে বুজি বাবলু মই তেওঁলোকৰ লগত যাম বুলি কৈছিলোঁ বাৰু তেতিয়া নাযাওঁ ঘৰত বহুত কাম আছে আকৌ এশ এবিধা বিচাৰিব লাগিব নহয় হ'ব দিয়া সোনকালে আহিবা ধুনীয়া হৈ গ'ল বৈনা খোৱা বুলি কৈ সেইফালে খেতি পঠিয়াব লাগিব অ কাইটি আজি ৰাতি ওলাব দেই আমাৰ লগত ঘৰে ঘৰে হুঁচৰি মাৰিগৈ বুলি ভাবিছোঁ বাবলু তই ওলাবি দেই অঁ হয় নেকি এই বঢ়িয়া ভৰিয়া ভালেই হ'ব তেতিয়াহ'লে ঘৰে ঘৰে হুঁচৰি মাৰিমগৈ হ'ব দে মই ওলাম বাৰু তহঁতৰ লগত হেৰি নহয় এই চিঞৰি দিবি পদূলি মুখৰ পৰা মই আকৌ শুনি নাপাম নহয় অঁ আপোনালোকৰ ঘৰৰ ফালে আমলৰিটো পাম নেকি আমাৰ ঘৰৰ ফালে আছিলে মানে এটাই পাৰি পাই শেষকেই কৰিলে নহয় এতিয়া পাবলৈকে নাই এই আছো যে অলপ দিবচোন আজিৰ দিনটোত খাবলৈ নাপালে নহ'ব নহয় অ' আছে আছে জেগা এটাত চাই থৈছোঁ তাকে মই ৰাতিপুৱৰ কাৰণে যাম বুলি ভাবিছোঁ তাক কৈ থৈছিলোঁ মানে হ'ব বাৰু তই ওলাবি আমাৰ লগত ছবি ভাগ ভোগাই ল'ম আৰু অলপ অলপ পালেও হ'ব খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰ সৰু বাপেৰ সৰু তই হবি বৰ বৰ কৰোঁ ময়ো আজি এফালে যোৱাৰ কথা আছে বাৰু আমলৈ আছে বুলি কৈছে তাকে ভাবিছে এটাৰ লগত গৈ আহিম এগালমান পালে ভালেই হ'ব বাৰু চাওচোন কি হয় এতিয়া সোনকালে যাব লাগিব দেৰিকৈ গ'লে নাপামো নহয় আজিৰ দিনটো যি হ'লেও খাবই লাগিবতো আকৌ এশ এবিধ শাক খাব লাগিব নহয় আমাৰ এজনীয়ে যা যোগাৰ কৰি আছে আৰু আৰু পঞ্চাকবি জাগিবই নাহে বিচাৰি পাবলৈ এতিয়া পাম ভাগিছে এইখন বাৰীত নাপালে মানে এইখন বাৰীৰে যাব লাগিব এইখন বাৰীত ভাওনাখিনি পাৰ থাক সেই নহয় আমলাইটো পাৰো নে বিচাৰি আমাৰ এইজন গৈছে ন আমুখটো পাৰিবলৈ আমাৰ ৰতন গৈছে আকৌ আমৰটো বিচাৰি

তাই ফোন কৰিছিলে বাৰু কিয় মৰম কৰে তাই চব কাম কৰিবলৈ জানেতো বোৱাৰ আপুনি সেই এমনি নাথাকিব বুজিছে বোৱালি তুমি এষাডখা ক'ব তাতে কথা ক'লেহে হ'ব এখাইডোখাৰ কথা তান্তে ক'ব লাগিব কিহে হ'ব ইহঁতক দেখি তাই মৰম কৰাৰ কাৰণে মৰাৰ পৰা উঠিছে যে কে চিন্তা কৰিছে বাৰু আপুনি মই আপোনাক মোৰ লগতহে লৈ আহিছোঁ আপুনি খাবলৈ পালেই হ'ল ইমান ডাঙৰ পাহটো আৰু এইটো যাব নোৱাৰি নহয় এইটো কাৰণেই ঢুপলীয়া আহিছোঁ যিমান ওপৰত থাকিলেও এই তীখৰে যেনেকৈ হ'লেও পাৰিব হাড় দেৱালৈ কেতিয়াও লাগিলে পৰি ধৰি যাওক তথাপিও আমলৰিটোক খাবই ৰ মই পাই আনো কৈ তোক মানিব লাগিব আৰু দেই ইমান সুৰৰ পৰা মাটো পায়ে নেকি হেৰি নহয় এতিয়া এটা কাম কৰ তোৰে মোৰে মাজত সমানে সমানে ভাগ কৰ কোনেও বেছিকৈ নাপায় তইও বেছিকৈ ল'ব নালাগে ময়ো বেছিকৈ নলওঁ সমানে সমানে ন মই বেছিকৈ নলওঁ নহয় সমানে সমানে ল'ম আকৌ আমি দুয়োটা একেলগে আহিছো

মই এইখিনি পাকঘৰতে থৈ দিওঁগৈ পোক লাগিছে কিন্তু দেই ভাতটো সোনকালে খাব দেই অ' শুনাচোন পুৰি তোৰ মায়ে মোৰ লগত ফোন কৰিছিলে নহয় তাৰপিছত তোমাক ফোন এটা কৰিবলৈ কৈছিলে তোমাক সেইটো ফোন লগাই আছে তুমি ফোন ৰিচিভ কৰা নাই মোবাইলটো চোৱাই নাই নেকি ফোন এটা কৰিবা দেই নুপুৰ আজি গৰু বিহু গৰু বিহুৰ দিনাখন এশ এবিধ শাক খাব লাগে হেনো এমাহ আজাৰ নহয় সেইকাৰণে চবেই আজিৰ দিনটো এশ এবিধ শাক খায় বিচাৰি বিচাৰি হ'লে এশ এবিধ শাক হ'বই লাগিব সেইকাৰণে মই ইমানকৈ শাক বুটলিছোঁ চোৱাচোন চা তুমি মোৰ নিচিনাকৈ বুটলি থাকা এশ এবিধ শাক হ'বই আৰু কেইবিধমানহে লাগে আৰু পাপাক কৈছোঁ আমলিৰ টুপ অলপ লৈ আনিবলৈ